Ah, ya bilang hasut. Ipo biasa. Space. Space exploration. Sputnik 1 was the first artificial satellite in orbit around the Earth. It was launched by Russia on 4th October 1957. Sputnik. Sputnik হৈছে এটা satellite. যিটো তোমাৰ first launch কৰিছিলে ৰাছিয়াই 1957 ৰ 4th অক্টোবৰ ই আৰ্থৰ চাৰিওফালে মানে অৰ্বিট বুলি কয় যে এই অৰ্বিটৰ নিচিনাই অৰ্বিটৰ হেৰি ঘূৰি আছিলে দেই। তাৰপাছত হৈছে অন 12th April 1961 ৰাছিয়া কমনত ইউৰি গেগেৰিন বিকেম দ্য ফাৰ্ষ্ট হিউমেন বিং টু গ' ইন টু স্পেচ। গেগেৰিনছ স্পেচ ক্ৰাফ্ট Vostok 1 completed one orbit of the Earth. এইটো গম পাইছা নহয়? অন 12th April 1961 চনৰ 12 এপ্ৰিলৰ দিনা ৰাছিয়ান কমনত ইউৰি গেগেৰিন বিকেম দ্য ফাৰ্ষ্ট হিউমেন বিং টু গ' দ্য স্পেচ ইন টু দ্য স্পেচ গ' ইন টু দ্য স্পেচ স্পেচত যোৱা ফাৰ্ষ্ট মানুহ আছিলে ইউৰি গেগেৰিন 1961ত গৈছিলে। গেগেৰিন স্পেচ ক্ৰাফ্ট ভষ্টক ওৱান আছিলে। গেগেৰিনে যিখন স্পেচ ক্ৰাফ্ট লৈ গৈছিলে এৰোপ্লেন লৈ গৈছিলে বা ৰকেট লৈ গৈছিলে যিখন লৈ গৈছিলে যান মানে যিখন প্লেন লৈ গৈছিলে বা যিখন হেৰি লৈ গৈছিলে স্পেচ ক্ৰাফ্ট লৈ গৈছিলে সেইখনৰ নাম ভষ্টক ওৱান বুজিলা। এবাৰ ঘূৰিছিলে পৃথিৱীৰ চাৰিওফালে। তাৰপৰা নেক্সট আছিলে তোমাৰ অন 16th June 1963 ভেলেণ্টিনিয়া ভেলেণ্টিয়া ট্ৰেছকোভা এ ৰাছিয়ান কমন বিকেম দ্য ফাৰ্ষ্ট ৱম তাৰ মাইকী মানুহ আছিলে ফাৰ্ষ্ট লেডি স্পেচত যোৱা ক্ৰিয়েটৰ অন মুন এ ক্ৰাটাৰ অন মুন ইজ নেম আফটাৰ হাৰ্ট বুজিলা। তাৰপিছত অন 12 জুলাই 1969 নীল আৰ্মষ্ট্ৰং বিকেম ফলোড বাই হিজ ক্ৰিউ মেম্বাৰ বাজ এলড্ৰিন দে ট্ৰেভেল ইন দ্য স্পেচ ক্ৰাফ্ট এপ'লো 11 গম পালা নাই। মুনত তেন্তে মুনত ফাৰ্ষ্ট কোন গৈছিলে কোৱাচোন নীল আৰ্মষ্ট্ৰং আৰ্মষ্ট্ৰং ফাৰ্ষ্ট গৈছিলে তিনিজন গৈছিলে নীল আৰ্মষ্ট্ৰং গৈছিলে তাৰপৰা মাইকেল কলিনছ গৈছিলে আৰু বন্ধু বান্ধৱীসকল আজি আপোনালোকলৈ দীপাৱলীৰ হাৰ্দিক শুভকামনা থাকিল। আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু কমেণ্ট কৰি দিব আৰু যদিহে আপোনালোকৰ ভাল লাগে তেন্তে আপোনালোকে শ্বেয়াৰ কৰি দিব। ধন্যবাদ। বাই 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 আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব প্লিজ। বাই বাই। আপুনি দেখিলে পাপা ভণ্টি আৰু মই।